MBA Hospital Administration, Sumina. Chancellor, Kaziranga University. Padma Bhushan. Srimati MC Mary Kam, Honorable Member for the Kaziranga University. My Aji Muhutta at Pustitoka, Hakulur Purti, Ingrazi Nobaburko, Aru. অসমীয়া ভোগালী বিহুৰ উপলক্ষে দিছ ইউথ বিকাম দ্য হিউজ মেন পাৱাৰ ফৰ দ্য হোল ছচাইটি এণ্ড দ্য কাণ্ট্ৰি দ্য প্ৰেজেঞ্চ অফ ইউথ বিলো 35 ইয়াৰ্ছ অফ এজ ইন দ্য কাণ্ট্ৰি ইজ অলমষ্ট 85 ক্ৰোৰ্ছ প্লাছ দেট ইজ ৱাই ইণ্ডিয়া ইজ ৰিগাৰ্ডেড টু বি আৰ ইয়াংগেষ্ট নেশ্যন ইন দ্য ৱৰ্ল্ড ইছলি মানে আজ আনা চাহতা হওঁ आप उठिए जागिए और आपका पास जो शक्ति ईश्वर ने दिया है आपका व्यक्तित्व में जो शक्ति है उसको आप बढ़ावा देने के लिए मेहनत कीजिए परिश्रम कीजिए देखिए आप अगर अपनी जिंदगी में बदलाव लाना चाहते हैं तो आपको मेहनत करना ही होगा परिश्रम करना ही होगा বুকুত বহুত সম্পদ সম্ভাৱনা আছে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যথেষ্ট প্ৰতিভা আছে গতিকে আগন্তুক দিনত এই ছাত্ৰ সমাজে শৃংখলাবদ্ধভাৱে কঠোৰ পৰিশ্ৰমৰ দ্বাৰা এই অসমখনক ভাৰতবৰ্ষৰ অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ সকলো সম্ভাৱনা আছে গতিকে মই বিশ্বাস ৰাখিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰী সমাজে আগন্তুক দিনত এই ক্ষেত্ৰত দৃঢ়তাৰে পৰিশ্ৰম কৰি যাব আৰু মই অত্যন্ত আজি অনুষ্ঠান থাকি ভাল পাইছোঁ এইকাৰণে ইয়াত এম চি মেৰি কমো আছে আৰু মেৰি কমৰ উপস্থিতিয়ে ছাত্ৰ ছাত্ৰীসকলক বিশেষভাৱে উৎসাহিত কৰিছে কাৰণ মেৰি কমে সফলতা অৰ্জন কৰাৰ অন্তৰত কঠোৰ পৰিশ্ৰম সাধনা নিহিত হৈ আছে লগতে আগন্তুক ভোগালী বিহুৰ অসমীয়া ৰাইজৰ আটাইতকৈ মৰমৰ ভোগালী বিহুৰ মই সকলোৰে প্ৰতি আন্তৰিক শুভেচ্ছা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ।